নমস্কাৰ, মই ডক্টৰ হীৰেণ গগৈ। আপোনালোকৰ কেতিয়াবা হিকটি কোনো নাহিব লগা জেগাত আহি আপোনাক লাজত পেলাইছে নেকি বাৰু? হিকটি, ভূমিকম্প, দুৰ্ঘটনা এইবিলাক আমাৰ আগজাননী নিদিয়াকৈ আহি যায়। হিকটি আহিলে কেতিয়াবা নতুন চিনাকিৰ আগত বহুত লাজত পৰিব লগা হয়। হিকটি আহিয়ে থাকে, বন্ধ নহয়। হিকটিয়ে নেৰে। হিকটিয়ে বুকু বিষাই যায়। কেতিয়াবা যদি আপুনি পৰীক্ষাত ভাইভা দিবলৈ ৰৈ আছে বা এখন মঞ্চত আপুনি বক্তৃতা দিবলৈ উঠিছে বা কোনো এঘৰ মানুহৰ ঘৰত আলহী খাব গৈছে, আপোনাৰ যদি হিকটি বাৰে বাৰে আহি থাকে, তেতিয়া আপুনি তেনেকুৱা পৰিস্থিতিত কি কৰিব? তাৰ আগতে জানি লওকচোন হিকটি কেনেকৈ আহে। আমাৰ বুকুত দুটা চাইডে হাওঁফাওঁ থাকে। হাওঁফাওৰ তলত ডায়ফ্ৰাম নামৰ এখন পৰ্দা থাকে। এই পৰ্দাখন কোনো কাৰণত উত্তেজিত হ'লে সংকোচন সম্প্ৰসাৰণ হয় আৰু তেতিয়া হিকটিটো আপোনা আপুনি আহি যায় আৰু এবাৰ উত্তেজিত হ'লে ৰখাবলৈ বহুত টান। এতিয়া মই আজি দুটা পদ্ধতি আপোনালোকক শিকাই দিব লৈছোঁ। হিকটি কণ্ট্ৰল কৰা, কেনেকৈ কণ্ট্ৰল কৰিব পাৰি আপোনালোকে প্ৰয়োগ কৰি চাবচোন। এক নম্বৰ পদ্ধতি, যেতিয়া হিকটি আহে আপুনি দীঘলকে উশাহটো টানি লৈ ধৰি ৰাখিব আৰু যি সময়ত আপোনাৰ পিছৰ হিকটিটো আহিব, সেই সময়ত জোৰেৰে হেঁচা মাৰি ধৰিব, জোৰে ধৰিব উশাহটো। তেনেকে যিমান সময় পাৰে আপুনি ৰখাই থওক। ৰখাই থোৱাৰ পিছত আকৌ উশাহটো এৰি আকৌ ধৰক। যিমান সময় পাৰে আপুনি ৰাখি থৈ দিয়ক। তাৰপিছত অলপ সময় চাব আপোনাৰ হিকটিটো কমিছে নে নাই চাব। যদি আকৌ আহে পদ্ধতিটো আকৌ ৰিপিট কৰক। মই দেখুৱাই দিছোঁ আপোনালোকক। সেনেদৰে যিমান পাৰে উশাহটো আপুনি ধৰি ৰাখক আৰু হিকটি আহিবলৈ নিদিব। ভিতৰত পজিটিভ প্ৰেছাৰ দি হেঁচা মাৰি ৰাখক ডায়ফ্ৰামখন। তেতিয়া ডায়ফ্ৰামখন সংকোচন সম্প্ৰসাৰণ কৰিব নোৱাৰিব, হিকটিটো নিজে কমি যাব। যেতিয়া 2-3 বাৰ আহিব নোৱাৰিব, তাৰপিছত হিকটিটো নহা হৈ যাব। দ্বিতীয় পদ্ধতি, হিকটি যেতিয়া আহে, এই ডিঙিৰ কাষেদি এটা ভেগাছ নাৰ্ভ বুলি যায়। ভেগাছ নাৰ্ভটো ডিঙিয়েদি গৈ বুকু, পেট, তাতে গোটেই অংগ পতংগখিনি সঞ্চালন কৰে। তেতিয়া ই ডায়ফ্ৰামকো সঞ্চালন কৰে। যেতিয়া হিকটি আহিব, তেতিয়া আপুনি এই কাষৰ এই যে মাচুলটো আছে, এই মাচুলটো ষ্টানোক্লেডইড মাচুলৰ আগফালে এইডোখৰতে আপুনি মালিচ কৰি দিব। দেখিব লাহে লাহে হিকটিটো কমি যাব। এই দুটা পদ্ধতি প্ৰয়োগ কৰি চাওক। আৰু কিছুমানে গৰম পানী খাই চায়, কিন্তু প্ৰায় ক্ষেত্ৰতে নকমে। গতিকে মোৰ পদ্ধতি দুটা আপোনালোকে প্ৰয়োগ কৰি চাওক। আৰু মই বিশেষকৈ বন্ধ্যাত্ব সমস্যাৰ লগত জড়িত সমস্যাসমূহ চাওঁ, কিন্তু মই এনেকুৱা ধৰণৰ বিষয়বিলাকৰ ওপৰত দি ভাল পাওঁ। গতিকে আপোনালোকে অধিক জানিব হ'লে মোক হোৱাটছএপ কৰিব পাৰে। মোৰ নাম্বাৰ হ'ল 8472049735। ধন্যবাদ।